So hi hello বন্ধুবৰ্গ হিষ্টৰী ব্লগৰ নতুন এটা ভিডিঅ'লৈকে স্বাগতম জনাইছোঁ আপোনালোকক আজি ভিডিঅ'টো মই বাইকৰ পৰা ষ্টাৰ্ট কৰিলোঁ তো কেনে পায় ভিডিঅ'টো চাই মোক কমেণ্ট কৰিব আশা কৰোঁ আপোনালোকৰ খবৰ ভাল আৰু মোৰো ভাল তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ আৰম্ভ মানে আৰম্ভটো হৈয়ে গ'ল ভিডিঅ'টো তো বলক ভিডিঅ'টো চাই কেনে পায় মোক জনাব তো ভিডিঅ'টো চাই গমেই পাইছে মই ক'লৈ গৈ আছোঁ যোনে গম পোৱা নাই তেখেতসকলক মই জনাওঁ যেন মই আজি গৈ আছোঁ শ্বিলং তো আপোনালোকে চাই থাকিব কেনে পায় ভাল লাগিব মোৰ বোধহয় ভালকৈ দেখাবলৈ চেষ্টা কৰিম তো বলক শ্বিলঙলৈকে বুলি ফাইনেলি আমি আহি সোমাই গ'লোঁ শ্বিলং পাহাৰ হৈছে পাহাৰ লাগে আৰু ইয়াতে ঠাণ্ডা আহিছোঁ ব্ৰহ্মপুত্ৰ যেন আহিছোঁ তাৰ অনুভৱটো বেলেগ লাগিব দেখিছেনে এইটো চাইডত পথাৰ আছে এই ৰাস্তাটো চাওক এই ৰাস্তাটো হৈছে পুৰণা শ্বিলঙলৈকে অহা নেশ্যনেল হাই ৰোডটো বৰ্তমান হাই ৰোডটো বেলেগ ফালে দি দিলে ফাইনেলি আহি আমি বৰা পানী পালোঁ ইয়াতে অলপ ৰেষ্ট ল'লোঁ ৰেষ্ট লৈ পেলাই আকৌ ষ্টাৰ্ট কৰিম আমাৰ যাত্ৰা চাই থাকিব চাই লওক বৰা পানী হেৰিটো নদীখন চাই লওক মোৰ পিছতে সেইখন আছে মই ফ্ৰণ্ট কেমেৰা দি কৰিছোঁ বেক কেমেৰা দি আপোনালোকক ভালকৈ দেখাই দি আছোঁ চাই লওক এয়া হৈছে বৰা পানী চাই লওক এয়াই হৈছে বৰা পানী ইমান ধুনীয়া লাগে ইমান পানী ভৰি আছে ন এই পানী চাওক না বে চবফালে পানী হৈ আছে চাওক না বে এই ভিউটো চাওক এই ভিউটো চাইতো আৰু আনকমন পাব চাওক না বে কেনে এটা দৃশ্য এই দৃশ্য চাবৰ কাৰণে মই মানে চাব যেন পাইছোঁ সেই আপোনালোকৰ আশীৰ্বাদত মই চাব পাইছোঁ এইবিলাক দৃশ্য আপোনালোকেও একদিন পাব আহিলে গুৱাহাটীৰ পৰা আহি থাকোঁতে যিটো এটা গৰম পাইছিলোঁ গুৱাহাটীৰ এৰিয়াখিনিত ইয়াত আহি পেলাই যেন মই কিবা এচিৰ ভিতৰত সোমাই আছোঁ এনেকুৱা যেন লাগিছে আপোনালোকে যদি সময় মিলাব পাৰে তেনেহ'লে আহিব পাৰে আপোনালোকেও সেইখন দেখিছেনে সেইখন মটৰ বোট হয় মটৰ বোট গৈ আছে চাওক না কি স্পীডত গৈ আছে চাওক আমি দূৰৰ পৰা আছোঁ কাৰণে বহুত শ্ল' যাই থকা যেন লাগে কিন্তু বহুত স্পীডত গৈছে ধাৰবিলাক এতিয়াও আছে চাওক সেয়া চাওক কি ধুনীয়া এটা ভিউ চাওক না
এই যে বিকাশ মোৰ লগত বিকাশ হৈছে চাই লওক ফাইনেলি আমি শ্বিলং টাউন সোমাই গ'লোঁ যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব কমেণ্ট কৰিব ছাবস্ক্ৰাইব কৰিব ধন্যবাদ জয় অসম মই শ্বিলঙৰ টাউনৰ পৰা আৰু এটা ভিডিঅ' দিম আপোনালোকে চাই ল'ব মোক ইনষ্টাগ্ৰামত ফ'ল' কৰি ল'ব কল্যাণ ডেকা 90 বাই বাই